নমস্কাৰ, মই বৰ্ণিল। মই আজি দেখাব বিচাৰিছোঁ এখন বিদ্যালয়ৰ ভিতৰৰ পৰিৱেশ কেনেকুৱা। চাওক, কিমান ধুনীয়া এক ভিতৰৰ ৰঙীন পৰিৱেশ। আৰু এই ৰঙীন পৰিৱেশে ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰে। আৰু তাৰে এই বিদ্যালয়খন আছে দৰং জিলাৰ দলগাঁও অন্তৰ্গত শিয়ালমাৰী। বিদ্যালয়খনৰ নাম জ্ঞান বিকাশ জাতীয় বিদ্যালয়, লগতে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। চাওক কিমান ধুনীয়া পৰিৱেশ। শিক্ষাৰ গুণগত আৰু শৈক্ষিক মানদণ্ড উন্নত কৰিবলৈ হ'লে আমি বিদ্যালয়ত এইখিনি কাম কৰিবই লাগিব। আৰু ছবিৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীক বহুতো কথা শিকাব পাৰি। আৰু ছাত্ৰ ছাত্ৰীয়ে দেখি বহুখিনি কথা অনুকৰণ কৰে আৰু বহুখিনি কথা শিকি পেলাই আছে ৰাষ্ট্ৰীয় পক্ষী। আৰু বিদ্যালয়খনৰ এই পৰিৱেশেই ছাত্ৰ ছাত্ৰীক বহুখিনি আকৰ্ষিত কৰিছে আৰু বহুখিনি কথা ইয়াৰ পৰা শিকিব পাৰিছে। আহক, আমি সকলোৱে যদি বিদ্যালয়ৰ পৰিৱেশটো এনেকৈ সুন্দৰ কৰি তোলোঁ, ৰঙীন